নমস্কাৰ মই চক্ৰপাণী পৰাশৰ চাবলৈ আৰম্ভ কৰিছে বাৰ্তালাপ এটা খুব ভাল খবৰ আপোনালোকক দিব বিচাৰিছোঁ ঔষধ নাপালে এতিয়া আৰু চিন্তা কৰিবলগীয়া কোনো কথা নাই কাৰণ অনলাইনত আপোনালোকে ঔষধ এতিয়া ঘৰতে লাভ কৰিব পাৰিব কিন্তু কেনেকৈ চাওক এই ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈ দীপেন কুমাৰ বৰ্মন ডাঙৰীয়া আছে দেৱোত্তম অসম সকলোৰে চিনাকি বহুত দিনৰ পৰা লগ পাম বুলি ভাবি আছিলোঁ বহুত বহুত ধন্যবাদ আজি যে আমি মিটিং এখনত লগ পালোঁ আৰু এই যিটো এপ মেডি হাপ হাপ কেনেকুৱা লাগিলে গোটেই বস্তুটো বহুত বঢ়িয়া কনচেপ্ট মই এইমাত্ৰ এই অ'নাৰৰ লগত কথা পাতি আছিলোঁ তেখেতে যিটো বস্তু কৰিছে মানে তেখেতক কৈছোঁ খালী অলপমান ধৈৰ্য ধৰিব মোৰ মতে এইটো অসমৰ মানে চাৰিওফালে বিয়পি পৰিব এইটো মানে মেইনলি এই কোনোবা এজন কৈ থৈ গ'ল যেনেকৈ কলগেট বুলি টুথপেজ বুলি ক'লে কলগেট ত' এনেকুৱা হওক যাতে ঔষধ লগা বুলি ক'লে সকলোৱে জানে মেডি হাপটো মানে মনত পেলাই আৰু এইটো তেখেতৰ কনচেপ্টটো ভাল লগতে তেখেতৰ এটা কাম কৰিছে ডিছকাউণ্ট বহুত দি আছে বহুত এইটিণ্ট এইটি ফাইভ পাৰ্চেণ্ট আৰু লগতে জেনুৱেন মেডিচিচিন মেডিচিচিন আজিকালি মেডিচিন বহুত দেখিব লাগিব জেনুৱেল মেডিচিন আৰু তেখেতলোকৰ যিমানবোৰ কোম্পানীৰ নাম লিখা আছে চববোৰ এটলিষ্ট ভাল ভাল কোম্পেনীৰ নাম লিখা আছে আৰু মোৰ চবকে ভাল লাগিছে যে ৱেবছাইটটো যি ধুনীয়া ৱেবছাইট বনাইছে তাত মেডিচিন নাখাবৰ কাৰণেও কেনেকৈ হেল্ডি লাইফষ্টাইল জীয়াই থাকিব লাগে সেইটো ধুনীয়াকৈ দেৱোত্তম অসম মানে দীপেন কুমাৰ বৰ্মন ডাঙৰীয়া আপোনালোকে জানেই সকলোৱে তেখেতে আৰ্মিৰ অফিচাৰে আছিলে আৰু তাৰপৰা ৰিটাৰ ৰিটায়াৰমেণ্ট লৈ এতিয়া অসমত তেওঁ কাম কৰি আছে আৰু হেল্থ ছেক্টৰত তেওঁ কাম কৰি আছে গতিকে এই মেডি হাবৰ লগত তেওঁ জড়িত হৈ পৰিছে আৰু এটা বস্তু মোৰ ভাল লাগিল ৱেবছাইটটো একদম ইউজাৰ ফ্ৰেণ্ডলি ফ্ৰেণ্ড ইউজাৰ ফ্ৰেণ্ডলিটো ভাল ইউজাৰ ফ্ৰেণ্ডলি মানে কোনো লেগ লেগ টাইপ নাই টাইম লেগ নাই মানে ধুনীয়াকৈ আৰু তেখেতলোকৰ ধুনীয়া বিল্ডিং চিলিংবিলাক একদম প্লাছত ধুনীয়াকৈ বিল্ডিংবিলাক আহি গৈছে চুইপ অফ্স জি এছ টি ক'ত কেইটকা জি এছ টি লৈছে তাৰ কমপ্লিট বঢ়িয়া ভাল লাগিছে নহয় চাগে আৰু তাত আৰু এটা ভাল এই প্ৰতিটো ডিপাৰ্টমেণ্টো বেলেগ বেলেগ কৰি দিছে কাৰ্ডিঅ'লজি বেলেগ কাইনী বেলেগ অংক বেলেগ ত' সেইটো সেইটো বৰ ভাল লাগিছে থেংক ইউ থেংক ইউ আমি লগ পাই থাকিম আৰু ডক্তৰ হিতেশ বৰুৱা আছে আমাৰ লগত নমস্কাৰ কেনেকুৱা লাগিলে মই সঁচা অভিভূত হৈছোঁ সেইকাৰণে কৈছোঁ মেডিভাৱে যদি দুখীয়া মানুহখিনিক সহায় কৰে গাঁৱৰ মানুহখিনিক সহায় কৰে কমিউনিকেশ্যন গেপ থকা ঠাইত গৈ পেলাই যদি তেওঁ মেডিচিনখিনি উপলব্ধি কৰে আৰু তাৰ দ্বাৰা যদি এজন মানুহৰ জীৱন দান কৰা হয় তেতিয়াহ'লে সঁচাকৈ ই সুন্দৰ প্ৰশংসনীয় কথা ই ভৱিষ্যতে এটা ভাল কাম হিচাপে আগবাঢ়ি যাব পাৰিব ধন্যবাদ ধন্যবাদ বিধান বৰুৱা ডাঙৰীয়া আছে মানে টেক যিটো টেকন'লজিৰ ওপৰত তেখেতৰ অগাধ অভিজ্ঞতা আছে আৰু সেই তেখেতৰ কোম্পেনীয়ে গোটেই কামখিনি আগবঢ়াই লৈ গৈ আছে মেডি হাবৰ প্ৰথমতে বিদান্ত বহুত বহুত ধন্যবাদ আপোনাক যে লগ পালোঁ থেংক ইউ আৰু ইমান ডাঙৰ কোম্পেনী আপোনাৰ আৰু গোটেই ভাৰতবৰ্ষতে ৰাজত্ব কৰি আছে আৰু অসমৰ বাবে খুব ভাল কথা যে আপুনি অসমলৈ ঘূৰি আহিছে আৰু মেডি হাবৰ লগত জড়িত হৈ কেনেকুৱা লাগিছে খুব ভাল লাগিছে মই যেতিয়াৰ পৰাই এইটো ষ্টাৰ্ট কৰিছিলোঁ মোৰ আশা এটা আছিলে যে মই অসমৰ কাৰণে কিবা এটা কৰিম তেনেকৈ অসমৰ ল'ৰাও মোৰ তাত বহুত আছে প্ৰায় পোন্ধৰ বিছজনমান আছে কাম কৰি আছে কিন্তু অসমত আহি পেলাই কিবা এটা মানে ফ্ৰম দ্য স্ক্ৰেচ ষ্টাৰ্ট কৰাৰ মোৰ আপোনাৰ প্ৰি ক'ভিডৰ পৰা হেৰি এটা আছিলে এই ক'ভিডটো অহাৰ পিছত এইটো বেগ গুচি গ'ল তাৰপিছতে ৱৰ্ক ফ্ৰম হোম এইবিলাক কিবা কনচেপ্ট আহি গ'ল মোৰ নিজৰ অফিচ এটা খোলা নহ'ল তাৰপিছতে মই ইয়াক লগ পালোঁ ইয়াক লগ পাই পেলাই গোটেই কনচেপ্টটো মই বুজিলোঁ কি কৰিব খুজিছে ইটছ এ ভেৰি জেনুৱ এফাৰ্ট ফ্ৰম ই চাইড সেইকাৰণে ইয়াৰ লগত জইন হ'লোঁ জইন হৈ পেলাই মই তাক ক'লোঁ যে টেকন'লজি পাৰ্টটো তুমি তুমি নালাগে সেইটো মই চাম ইউ ফ'কাছ অন ইয়'ৰ ক'ৰ বিজনেছ আৰু ইয়াত বৰ্তমান ই কমাৰ্চ আৰু গোটেইখিনি আমি হেৰি কৰি আছোঁ এপ এটাও আমি বহুত সোনকালে কৰিম লঞ্চ আৰু অসমৰ মানুহখিনিয়ে যাতে এইটোৰ পৰা কাৰণ কেঞ্চাৰ ড্ৰাগ এটা এটা যদি আপোনাৰ পঞ্চাছ হাজাৰ টকাৰ তোমাৰ এটা ড্ৰাগ এটা যদি ই পোন্ধৰ বিছ হাজাৰ টকাত বিকে ইটছ এ বিগ হেল্প ফৰ দ্য পিপল নট ফ্ৰম দ্য মানি পইণ্ট অফ ভিউ মই মানুহখিনিৰ কাৰণে কিবা এটা কৰিব পাৰিছোঁ সেইটোৱে এটা প্ৰশ্ন সুধোঁ যেনেকৈ টুথপেষ্টৰ ক্ষেত্ৰত কলগেট যেনেকৈ মেডিচিনৰ ক্ষেত্ৰত অসমৰ বাবে নৰ্থ ইষ্টৰ বাবে পেন ইণ্ডিয়া মেডি হাপ হ'ব যিহেতু টেকন'লজি পূৰ্বা আমি সেইটো চেষ্টাতে গৈ আছোঁ যাতে মানুহে যদি এটা মেডিচিনৰ কথা চিন্তা কৰে মেডি হাপৰ কথা ভাবিব যাতে আহে মানে সেইটো যেনেকৈ আমি আলমাৰী বুলি ক'লে আগে গদৰেজ বুলি কওঁ তেনেকৈ যাতে ৰিলেট কৰিব পাৰে সেইটো কাৰণে আমি যিমান পাৰোঁ এই গোটেই এৰিয়াতে মাৰ্কেটিং কৰিম অনলাইন মাৰ্কেটিং কৰিম ফেচবুকত কৰিম আজিকালিতো চবেই ফেচবুক ইনষ্টাগ্ৰাম চাই তাত আমি কৰিম আৰু যিমান পাৰোঁ স্প্ৰেড কৰিবলৈ চেষ্টা কৰোঁ আৰু গোটেই বস্তুটো লৈ যাব টেকন'লজিয়ে আৰু দাদাৰ গোটেই টেকন'লজিৰ ওপৰতে নলেজখিনি আছে গতিকে মোৰ আশা যে অসমত বা নৰ্থ ইষ্টত বা ভাৰতবৰ্ষত অনলাইন মেডিচিনৰ বাবে এটাই নাম হ'ব মেডি হাব মেডি হাব মেডি হাবৰ কো ফাউণ্ডাৰ ৰাখি কুমাৰী মোৰ লগত উপস্থিত আছে ৰাখি নমস্কাৰ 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 খুব ভাল লাগিছে আজি ইমানখিনি মানুহ আহিছে আৰু কি সপোন মেডি হাবক লৈ যোৱা গোটেই পেন ইণ্ডিয়াত হয় আচ্ছা আচলতে আমাৰ মেইন যোনটো আমাৰ ড্ৰিম সেইটো হ'ল যে আমাৰ যোনটো ৰিম'ট এৰিয়াজত মেইনলি যোনখিনি আমাৰ মানুহ আছে যোনখিনি আমাৰ ৰিম'ট এৰিয়াজৰ ছ'চাইটি যাৰ কাৰণে মানে যিকোনো মেডিচিন এটা পটককৈ পোৱাতো তেওঁলোকৰ কাৰণে বহুত বেছি দিগদাৰী হৈ যায় তো সেইটো কাৰণে আমাৰ মেইন যোনটো টাৰ্গেট টাৰ্গেট কাষ্টমাৰ বুলিয়ে ক'ব লাগিব হা তো মেইন যোনটো আমাৰ টাৰ্গেট কাষ্টমাৰ আমি তেওঁলোকৰ কাৰণেই আহিছোঁ তেওঁলোকৰ কাৰণে আমি মেডিহাবটো আগবঢ়াইছোঁ যাতে তেওঁলোকে বাৰ বাৰ এখন ছাপ'জ আমি গুৱাহাটীৰ কথা কৈছোঁ তেওঁলোকে গুৱাহাটীত ট্ৰিটমেণ্ট কৰিছে বাৰ বাৰ গৈ আকৌ গুৱাহাটীত গৈ গৈ তেওঁলোকে মেডিচিনখিনি ল'বলৈ নালাগে ঘৰতে বহি তেওঁলোকে যাতে অৰ্ডাৰ কৰি ধুনীয়াকৈ মেডিচিনটো ঘৰতে পাই যায় তেতিয়া তেওঁলোকে এই যোনটো মেডিচিন নোপোৱাৰ কাৰণে যোনটো তেওঁলোকে এৰি দিবলগীয়া যোনটো পৰিস্থিতি আমাৰ চলি আছে সেইটো যাতে নাই তেওঁলোকে ধন্যবাদ আৰু এটা কথা কৈ দিওঁ মানে অনলাইন মেডিচিনৰ বাবে এটাই নাম হ'ব কি হ'ব মেডিহাব মেডিহাব আৰু এইবাৰ মোৰ লগত উপস্থিত আছে মেডিহাবৰ মূল যিগৰাকী ফাউণ্ডাৰ আৰু তেখেত হৈছে দেৱজিত নাথ নমস্কাৰ নমস্কাৰ একদম ডাইৰেক্ট কথা অসমত এতিয়া যদি চুকে কোনে যদি মেডিচিন লাগে আপোনালোকক তেতিয়া হ'লে অসমত যদি এতিয়া চুকে কোনে মেডিচিন লাগে তেতিয়াহ'লে এটাই নাম হৈছে সেয়া হৈছে মেডিহাপ গুৱাহাটী নহয় গাঁৱৰ চুকে কোনে য'তেই আপোনাক মেডিচিন প্ৰয়োজন হয় তেতিয়াহ'লে এটাই নাম আকৌ কৈছোঁ মেডিহাব আৰু চিন্তা কেনেকৈ আহিলে আৰু কি সপোন গোটেই তোলে চিন্তাটো আহিলে এক্সোৱেলি মই নিজে ভুক্তভোগী মই যিহেতু এখন লখিমপুৰ ডিষ্ট্ৰিক্টৰ এখন পিছপৰা গাঁৱৰ পৰা মই বিলং কৰোঁ বৰ্তমান মই গুৱাহাটীতে থাকোঁ কিন্তু মই আছিলোঁ মোৰ দেউতা একচুৱেলি আপোনাৰ টু থাউজেণ্ড নাইণ্টিনত আপোনাৰ এই চিকেডি যোনটো আমি ক্ৰনিক কিডনী ডিজিজ বুলি কওঁ ত' তে তাতে আক্ৰান্ত হৈছিলে ত' তেখেতৰ ট্ৰিটমেণ্ট চলিলে বহুত লং টাৰ্ম ত' তেতিয়াই মই এইবিলাক প্ৰব্লেম ফেচ কৰিছিলোঁ একচুৱেলি যে তোৰ এটা ট্ৰিটমেণ্ট আমি যিহেতু আমি যদি দেলহিত কৰোঁ চেন্নাইত কৰোঁ বা গুৱাহাটীতো আহি কৰোঁ তেনেকুৱা হেৰিবিলাকতো নৰ্মেলি ইয়াতে থাকে তো তেতিয়া কি হয় মেডিচিনছবিলাক এটা লং টাৰ্ম চলে ত' এবাৰততোতো অভিয়াছলি কোনেও এটা মিডিল ক্লাছ ফেমিলিৰে পচিবল নহয় এবাৰতে গোটেই মেডিচিনখিনি কিনা ত' তেতিয়া বাৰ বাৰ আহি পেলাই ল'ব লাগে তাৰপিছত কষ্ট অফ মেডিচিনছ বহুত বেছি তেতিয়াই অলপ মাইণ্ডত আছিলে ত' লাহেকৈ যেতিয়া আপোনাৰ বাইছ চনত মই ষ্টাৰ্ট কৰিলোঁ আপোনাৰ হেৰি ডাইলাটেক এটা স্মল মাইক্ৰ' ডাইলিচিছ চেণ্টাৰকে ত' তাৰপৰা যাওঁতে আৰু পেচেণ্টবিলাকৰ লগত মই কানেক্ট হ'লোঁ যোনবিলাক পেচেণ্ট হেৰি থাকে আমাৰ কনচেপ্টটোৱে আছিলে যে ফ'ৰ থ্ৰী টায়াৰ ফ'ৰ টায়াৰ চিটি ডায়ালিচিছ চেণ্টাৰ সোধা ত' তেতিয়া আৰু পেচেণ্টৰ লগত কানেক্ট হ'লোঁ ত' কানেক্ট হওঁতে তেতিয়া মই গম পালোঁ যে অ' একচুৱেলি প্ৰব্লেমটো আছে বহুত ডাঙৰ প্ৰব্লেম এইটো মোৰ লগতে নহয় এইটো সকলোৰে লগত হয় ত' তেতিয়াই আইডিয়া আহিলেতো অলপ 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 অলপকৈ এড কৰি আমাৰ টুৱে টু থাউজেণ্ড টুৱেণ্টি ফ'ৰতে আমি কনচেপ্টটো হেৰি কৰিলোঁ বাট ইমান ডাঙৰ এটা বস্তুটো হঠাতে মানুহৰ মাজত কৰিব নোৱাৰি কাৰণ বহুতখিনি মেডিকেল ৰিলেটেড বস্তু হয় ত' সেইকাৰণে বহুতখিনি আমি ষ্টাডি কৰি তাৰ ৰিচাৰ্ছ কৰি বহুতখিনি কাৰেকশ্যন কৰি আজি আমি তাক লঞ্চ কৰিম এটা প্ৰশ্ন আছে একেবাৰে ইউজাৰ ফ্ৰেণ্ডলি হ'ব ইউজাৰ ফ্ৰেণ্ডলি সেইটো কাৰণে আজি আমাক এক বছৰ লাগি গ'ল এই ৱেবচাইটটোক এনহেঞ্চ কৰিবৰ কাৰণে ওকে চনৰ পৰা চলাই আছে চনৰ পৰা আমাৰ চলিয়ে আছে কিন্তু ইউজার ফ্রেন্ডলি কাৰণে এপর কাৰণে বা ওয়েবসাইটর কাৰণে অপেক্ষা আৰু ডাঙৰ আর লগত তেওঁলোক জড়িত হয়েছে